Okay. ভাবিলো বন্ধুসকলক এইটো শেয়ার করো। হাই এভরিওয়ান, মই মল্লিকাই এটা নতুন ব্লগ লৈ আহিলো আৰু আপোনালোক সকলোকে ওয়েলকাম আর স্বাগতম মোৰ নতুন ব্লগটোলৈ। এয়া ৰাতিপুৱা নাম চাম ধৰক 8টামান বাজিছে, তো অলৰেডি মই ঘৰ সাৰা, ঘৰ মোচা নাই, ঘৰ সাৰা হৈ গ'ল আৰু বিছনা আছে সব ঝাৰি কৰি, এয়া মোৰ বেডৰুম হয়। তো থুলতে দেখাই গ'ল মই সব বেড সব ঝাৰি কৰি পরিষ্কার করে উঠিল, যেটা রাতেপার গৃহিণীসকলের বিশেষ বেশিরভাগ গৃহিণীসকলের কাম। এই তো এই বারান্দা চান্দা সব সারিল, বাহিরত অকান পানি ছটিয়াই দিল, মন নগল আর এক বাল্টিং পানি আনি দুয়ার মুখত ঢালি বলা। একচুয়ালি এক বাল্টিং মান পানি ঢালি দিলে বেশি ভাল আর বহুত ভাল, এই পজিটিভিটি দিনটলে হয়ে থাকে বলে মানুষের মনের বিশ্বাস, মূর মনের বিশ্বাস। ডাওরিয়া ডাওরিয়া গোটেই বতর বরষুণ দি আছে, তোমা এতিয়া এই মুহূর্তত হয়তো বরষুণ নাই, মই আপোনালোকক অলপ বাহিরলে গৈ দেখাও। সব লৰা ছোৱালী স্কুললৈ গৈ আছে, তো পৃথিবীখনও কান্দি আছে। একচুয়ালি কবলে গলে মই বহল কথাত যদি ভালকে কবলে যাও, পৃথিবীখন কান্দি আছে, মানৱৰ ওপৰত মানৱৰ অত্যাচাৰ। সরি মই ভুল কলো, মানবর উপর দানবরূপী মানবর অত্যাচার, জঘন্য অত্যাচারের কারণে পৃথিবীও আজি কান্দি আছে। এনেক যুগ যুগান্ত ধরে চলি আছে দানবরূপী মানবর উপর অত্যাচার। মই এই কারণে কলো বন্ধু সকল, সকলে করে কয় আছে যে নারীর উপর অত্যাচার, নারীর উপর জঘন্য অত্যাচার। কিয় আমি পুরুষের উপর এনেকা অত্যাচার করলে কিয়া আমার দুঃখ কম হব নাকি? কম নহয়, পুরুষ হোক নারী হোক, যারে উপর এই এই জঘন্য দানবরূপী মানুষের অত্যাচার চলিব আমার দুঃখ লাগিব। আমার মা দেউতার যার কোলার সন্তান গুছি যায় দানবরূপী মানবর অত্যাচারত, কোনো শান্তিত থাকিব নোৱাৰে না। যার যার গৈছে, যার লোকসান হয়েছে, তেওঁলোকেও থাকিব নোৱাৰে, আর যোনে কৰিছে তেওঁলোকে তো গোটেই বংশ পৰিয়াল ধ্বংস হৈ যোৱাৰ পথত আগবাঢ়ি গৈ থাকিব। মই এইকাৰণে কথাটো এনেকে মই হয়তো মই ধুনীয়াকে সাবলীলভাৱে কব জনা নাই, কিন্তু মোৰ মনৰ কথা আপোনালোকৰ আগত প্ৰকাশ কৰিলোঁ যে এইকেইদিন এই কথাই চলি আছে। মানে মই কবলৈ গৈ যেন বুকুত যেন বাধা হৈ পৰিছে, ইমান দুখ লাগে, ইমান দুখ লগা ঘটনা এটা ঘটি গ'ল। এইটো নাভাবিব এনেকুৱা ঘটনাটো ঘটি আছে, খালি প্ৰকাশত অহা নাছিলে। সেয়া বহু বছৰ আগৰ অভয়া কাণ্ড এটা হৈ গৈছিলে, সেনেকুৱা তাৰপিছত বহুত হৈছিল। অভয়া নহয়, চৰি বন্ধুসকল, নিৰ্ভয়া। তো তারপর ভাবিছিল যে আপনাদের হয়তো ভাবিছে যে আমিও ভাবিছো, তারপর বহুত হওয়া নাই, হয়েছে বহুত হয়েছে, কিন্তু কিছু ঘটনা বহুত ডাঙরকে প্রকাশ পায়। এই দানবরূপী মানুষবিলাকর কারণে আমার মানব সকল জর্জরিত হয়ে গেছে, ইহতক মানব কব নি, দানব সকল মানব বলে কব নি। সেইকারণে মই বারে বারে কয় আছো দানবরূপী মানব, নির্মম অত্যাচারের বলি এনেকে যুগ যুগান্ত ধরে হয়েই থাকিব, যেতালেকে এনেকা সন্তান সকল জন্ম হয়ে থাকিব পৃথিবীত, এনেকা ধরনের সন্তান যেতালেকে জন্ম হয়ে থাকিব দানবরূপী মানব, তেতিয়ালৈকে বহু মাক বাপেকের কোলা খালি হব, বহু বাই ভনী ভনী হেরাব লাগিব, ভাই হেরাব লাগিব। একমাত্র ভগবানে এইবিলাকর বিচার করিব লাগে আর করিব, কারণ চক আজি আমার নিশ্চয় আস্থা আছে আইনের উপর, কিন্তু কথা হয়েছে
নির্ভয়া কাণ্ডৰ দোষী আছিল একদম সাধাৰণ মানুহ। সেইটোৱেই বিচাৰ হ'ব হ'লগে 7 বছৰ 8 বছৰ পিছত। এতিয়াতো এই কাণ্ডৰ বিচাৰ আমি জীয়াই থকা সময়লৈকে পাম না নাই নাজানো। মানে এইবাৰ কাণ্ডটো হ'ল সাধাৰণ মানুহৰ মাজত নহয়, বিগ বিগ আৰু বাকী নকলোৱে। গতিকে তেওঁলোককতো প্ৰথম দিনাৰ পৰাই ছাতিৰ ছাঁ দিবলৈ চেষ্টা কৰি আছে। গতিকে আমি এনেকৈয়ে এয়া আমি কেইদিনমান সকলোৱে প্ৰচেষ্টা চলাম, আন্দোলন কৰিম, তাৰপিছত হাম কাটিব। হামটো কাটিবই, কিন্তু তাৰ যেন ইয়াৰ যিটো আইন যিটো চলিয়ে আছে যে CBI-ক দিয়া বুলি কৈছে, কিয়ক দিয়া বুলি কৈছে, যেন এইবিলাক থমকি নৰয়। কাৰণ যিটো গতিত চলি আছে দেখিলে লগা নাই। আৰু মই আমি আইনৰ ওপৰত নিশ্চয় 100% আশা সকলোৰে আছে, এটা ন্যায় বিচাৰ হ'ব, সকলো আশাৰে বাট চাই আছে। কিন্তু ইমান সোনকালে হ'ব জানো? আমি পাহৰিব লাগিব, তাৰপিছতে হ'ব। যেনেকৈ নিৰ্ভয়া কাণ্ডটো আমি পাহৰি যাব লাগিব, কোন তাৰিখে কোন দিনত কি হৈছিল, তাৰপিছত চাগে হ'ব বহুত বছৰৰ পিছত। নাজানো, মোৰ মনৰ কথাখিনিহে শ্বেয়াৰ কৰিলোঁ। তথাপি বাৰে বাৰে কৈছোঁ, আমি নিয়াৰ ওপৰত ভৰসা আছে, আশা আছে। এইবাৰ বেছি অলপ সন্দেহ হৈছে, কিয় জানে? আপোনালোকৰো মনত নিশ্চয় উদয় হৈছে এইবিলাক প্ৰশ্নৰ। নিৰ্ভয়া কাণ্ডত আছিলে সাধাৰণ মানুহ, এইবাৰ কাণ্ডত বিগ বিগ ডট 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 ডট। গতিকে এইখিনিকে কয়লোঁ। কৈ পিনে মই ৰাতিপুৱা আকৌ কামত লাগি যাওঁ। আপোনালোকে কণ্টিনিউ মোৰ ভিডিঅ'টোত থাকিব আৰু সম্পূৰ্ণ চাব, নোচোৱাকৈ এৰি নিদিব। এয়ে মোৰ ৰিকুৱেষ্ট। এয়া হ'ল দুদিনমানৰ আগৰ ভিডিঅ', মই দুদিনমান আগতে শ্বুট কৰি থৈছিলোঁ। এয়া ময়ে হয় আমাৰ অঞ্চলটোত। এয়া আমি ডক্টৰ মৌমিতা দেৱনাথক আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছিলোঁ, লগতে বিদেশী আত্মাৰ কাৰণে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছিলোঁ। গতিকে আমাৰ অঞ্চলটোৰ সকলো মহিলা সকলো পুৰুষে মিলি আমি চাকি বন্তি মমবাতি সকলোৱে জ্বলাইছিলোঁ। বেক টু মৰ্নিং ৱৰ্ক। আপোনালোকে ভুল নকৰিব বন্ধুসকল, মই সদায় মুচো বুলি সদায় নুমুচো। যেতিয়া মোক কেতিয়াবা মন যায় তেতিয়া মুচো, কেতিয়াবা খুব মনটো বেয়া লাগিলে মোচা মুচি কৰোঁ, আর কেতিয়াবা বহুত ফুর্তি লাগিলে করব। এইবিলাক একচুয়ালি সদায় করা কাম দেয় গৃহিণীর, মই কিন্তু নকরো, বহুত ভাল নালাগে, মানে সদায় কৈ থাকিবলে। আৰু মই জানাই বেছিভাগ মোবাইলত থাকি ভাল পাওঁ, মোবাইলত ব্লগ বনোৱা, মোবাইলত রিল বনোৱা, মোবাইলৰ বেলেগৰ ব্লগ চোৱা, নিউজ চোৱা, এইবিলাক বেলেগ বেলেগ দেশৰ ব্লগ চোৱা মই বহুত ভাল পাওঁ। আমাৰ ইণ্ডিয়ানসকল, বাংলাদেশীসকল যে বেলেগ বেলেগ দেশত থাকে, তাৰ পৰা যে ব্লগ বনায়, সেইবিলাক চাই মই বেছি ভাল পাওঁ। তো সেনেকে চাওঁ, আৰু ইণ্ডিয়ান অসমৰো চাওঁ, বহুত চাওঁ। অসমৰ ব্লগ চাওঁ, কলিকতাৰ কোচবিহাৰ তেওঁলোকৰ ব্লগ চাওঁ। তো আজি ভাবিলোঁ অকণমান মুচি টুচি দিছোঁ, যেতিয়া এনেকৈ মোচা মুচি কৰিয়ে থাকোঁ যেতিয়া যেতিয়াই মন যায়। খালি কেমেৰাটোৰ আগত অন কেমেৰা নহয় আৰু। বন্ধুসকলে, এই যে এনেকৈ এইবিলাক টেমাবিলাক যদি লেতেৰা হৈ যায়, এনেকৈ এনেকৈ কৰি
একদম এনেকে এনেকে মুছি দিলেও চফা হয়। খালি কাপড়খনত যদি অকণমান চাফ লাগি থাকে আৰু একদম কষ্টই নহয়, চিকচিকিয়া হৈ যায়। কাৰণ চাওক, ভিতৰত যদি কিবা বস্তু মাল মেটেৰিয়েল থাকে তেতিয়াতো মানে টেমাটো ধুবলৈ দিগদাৰ, নোৱাৰো আমি ন বহুত দিনলৈকে। আর কেতিয়া এনেকৈ ধূলা বালি অনবৰত পৰিয়ে থাকে ঘৰবিলাকত, এটা তৰপ বহি যায়, লেয়াৰ এটা পৰি যায় ন, তো তেতিয়া মানে এনেকৈ খালি কাপোৰখনত অকণমান চাফ থাকিব লাগিব। তো হেনেকে এয়া মই এতিয়া দেখিলে আপোনালোকে মই এই এইটো পর্যন্ত মুছি দিছো। এনেকে মই আপোনালোকেও এনেকে কৰিব, টপকি পটপটকেতো মানে ধোঁয়া নপৰে ন বস্তুবিলাক, বা তো সেইকাৰণে আপুনি মুচি দিলে একদম পুৰা চফা হৈ যাব। চব মই মুচিম, এইবিলাক এইটো মুচিম, মই এইটোও মুচিম। আচ্ছা বন্ধুসকল, মই এই কথাটো নকয় নথুৰতে, এইকেইটা হ'ল আচাৰৰ বটল। হ্যাঁ, এনেকৈ বহুতে ডাইনিং টেবুলত সৰু সৰু আচাৰৰ বটল থয় বা যেনেকুৱা হ'লে থয় পাত্ৰত, হয়নে ন? তো আচাৰ খাবলৈ সময়ত আমাক চামুচ এখন লাগে, তো এনেকুৱা টাইমত মই আইনাখনত মোৰ ছবিটো চাই আছোঁ, সেইফালে আইনা আছেতো, আচ্ছা দেখাম বাৰু পিছত। আচ্ছা মই কি কৰিছোঁ, বুদ্ধি কৰি এটা টেমা, এই যে এনেকৈ টেমা এটা লৈছোঁ, এনেকৈ টেমা এটা লৈ এই যে চামুচখন দেখিছে বন্ধুসকল, মই কি কৰিছোঁ, এই যে জেগাটো দেখিছে, এই জেগাটো মই গেছত এখন চামুচ দি মানে সেই বাটাৰৰ চামুচখন গৰম কৰি কৰি এটা এনেকৈ ফুটা কৰি লৈছোঁ, এইটো কৰি লৈ এই চামুচখন এনেকৈ ভৰাই দিছোঁ, ভৰাই মানে মই এনেকৈ থৈ দিছোঁ। তেতিয়া কি সুবিধা হয়, চামুচখনত লেতেৰাটো নালাগে, নহ'লে আপুনি ভাত খাবলৈ বহি আচাৰ খাব, ধৰ আচাৰ খাব মন গৈছে বা নিমখ ল'বলৈ মন গৈছে, তেতিয়া চামুচখন আগতে খুজি থাকিব লাগে ন, এই চামুচখন আন, চামুচখন লৈ আন, সেনেকুৱা কোৱাতকৈ এনেকৈ এটা বটল আপোনালোকেও কৰিব পাৰে। এনেকুৱা কিনিবলৈও পোৱা যায়, কিন্তু মই এনেকৈ কৰি ল'লোঁ আৰু, চামুচখন থোৱা কৰি এনেকৈ বটল এটা ফুটা কৰি এই যে দেখিছে কৰি এনেকৈ ভৰাই থৈছে, কি সুবিধা, লেতেৰা চামুচখন চফা হৈ থাকিলে, আৰু আপুনি আচাৰ যেতিয়া খাব মন যায় ল'ব পাৰে, বা নিমখ যেতিয়া ল'ব মন যায় ল'ব পাৰে। খালি নিমখ লোৱা চামুচখন বেলেগ আৰু আচাৰ লোৱা চামুচখন বেলেগ হ'লে বেছি ভাল হয়। তো ইয়াতে ফুটাটো আৰু অকণমান ডাঙৰ কৰি দিলে আৰু দুখন চামুচে সোমাব, কিন্তু বেছি ডাঙৰো কৰিব নালাগে, কাৰণ এইফালে ধূলা সোমাব পিছত। গতিকে বন্ধুসকল থৈছোঁ, আৰু সেইফালে মুচিবলৈ যাম নহয়। বন্ধুসকল, এখন কোনো ট্ৰে নাছিলে, এটা এনেকুৱা ডাঙৰ এখন থালৰ নিচিনা, মানে ট্ৰে নাছিল বুলি ক'লে ভুল হ'ব, এখন ট্ৰে টাইপেই, মানে হয়তো ফুল চুল থোৱা বা চাহ নিয়া এনেকুৱা ট্ৰে আছিলে, ইমান ডাঙৰ আছিলে, এইটো মাজত আছিলে লাগি, তো বাঁহৰ আছিলেতো সেইটো কাৰণে বস্তুটো এৰাই গৈছে, যোৱাৰ কাৰণে মই কি কৰিলোঁ, এইটো আনি ইয়াতে এনেকৈ এখন এতিয়া ইউজ কৰিব পাৰিম, আৰু সেই টুকুৰাও মই পেলাই দিয়া নাই, যিটো চাৰিওফালে আছে, মই সেইটোও কেতিয়াবা দেখাম। মই ফুল চুল লগাই পেলাই ধুনীয়াকৈ সজাই থৈছোঁ, এনেকৈ মুচি থাকিলে কি হয় মানে বস্তুবিলাক ডাষ্টিং কৰি থাকিলে আৰু বেছি কষ্ট নহয় পিছলৈ, অনবৰত ধুই থাকিব নোৱাৰিতো চব বস্তু, আৰু ডাষ্টিংটো চবৰ ঘৰত কৰেই যেনিবা, অলপ কম বেছি চবেই কৰে, আমিয়ে কৰোঁ, সেইটো দেখিছে, সেইখিনি ইমান লেতেৰা হৈ আছে, এইখিনি অকণমান চাৰ্ফ লগাই ল'ব লাগিব, এই যে চেল্ফখন দেখাই দেখিছে না বন্ধুসকল, সেইখনো চফা কৰিম, কিন্তু অকণমান চাৰ্ফ লগাই ল'ব লাগিব। আৰু তলত যে এটা বক্স দেখিছে, আপোনালোকে হয়তো ভাবিছে ইমান ধুনীয়া ঘৰ ৰুমটোত সেইখিনি থৈছোঁ, এইখিনি অট ৰাম, কিন্তু মই এইখিনি কি থৈছোঁ জানো, ভগৱানত যে মই গধূলি হেৰি ধূনা লগাওঁ যে, ধূনা লগাওঁ কাৰণে ধূনাত দিয়া সেই নাৰিকলৰ জাবৰ, ধূনাৰ টেমা, এই ধূনাত দিয়া বস্তুখিনিয়ে তাতে থৈছোঁ, য'তে ত'তে থ'বতো নোৱাৰি ন, ধৰক গা কাৰোবাৰ গা বেয়া হ'ব লাগি যাব, নহ'লে ভাত মাছ খোৱা থাল হাতখনকে লাগি যাব পাৰে, এনেকুৱা আৰু, মানে মই নিয়া মানে মই বুজাব বিচাৰিছোঁ, নিগাজিকৈ থৈছোঁ আৰু, যাতে একো বস্তুৰে মানে টাচ নহয় আৰু, সেইটো অঁতৰাম, দেখিবলৈ বেয়া লাগিছে ঠিকেই, কিন্তু সেই চেয়াৰখন অকণমান চাৰ্ফেৰে মুচিব লাগিব, লেতেৰা হৈ আছে, গম পাইছেনে বন্ধুসকল, হয়তো চাহ পৰিছে কাৰণেও লাগিছে, কিন্তু মই মুচিম এইখিনি,
আর মই যে কৈছিলো এইখন আইনাত মোক নিজকে দেখা পাই আছিলো, সেইকাৰণে হাঁহি আছিলো। যি কি নহওক থাকিব লগত ভাবিলো বন্ধুসকলক এইটো শ্বেয়াৰ কৰোঁ। হয়তো কিনাৰ দিনা মই শ্বেয়াৰ কৰিছিলোঁ, কিনাও হ'ল এবছৰ বেছি হ'ল চাগে, এক ডেৰ বছৰমান হ'ব বন্ধুসকল, মই শ্বেয়াৰ কৰিছিলোঁ ভিডিঅ' এটা। এইটো আজিকালি অসমৰ যে এইটো কি কয় পতা, যে পতা মানে মৰাপাত নহয় দেই, এইটো এইটো কি ফুল জানো, কি ফুল বুলি কয়, পানীত যে হয় পদুম ফুলৰ নিচিনা, মকুৱা বুলি কয় আমাৰ অসমীয়াত, তো সেইটো ঠাৰিৰে এইটো বনোৱা হয় এইবিলাক পানীত। এতিয়া আজিকালি অসমত খুব এইটো বনোৱা আৰম্ভ কৰিছে। মই দুবছৰ আগতো আৰু এটা কিনিছিলোঁ, সেইটোও মই কেতিয়াবা দেখা। হা তই যে মাছ এটাও নাপাওঁ যে কি কথা, মাছ আছে কিন্তু মাছ যে মাছ বড় বড় আনলে 200-250 টাকা লাগে, কেলে তুমি শুকান মাছ আনছে কি, ত্ৰিশৰ কি শুকান মাছ আনছ, লটি আনা নাই, তই খুব ভাল আনছিল সেইদিনা, ভালো দেখ মোক এতিয়া খালি হেৰি দিলে হব, যা এতিয়া মুড়িটো কেৰাহীত গৰম কেৰাহীত গৰম কৰি অকণমান বাটাৰ লগাই দি দিলে হ'ব, ৰুটি আৰু কিবা এটা ব্ৰেকফাষ্ট, ৰুটি আৰু মাংস আলু বনাই দে, ইমান দেৰি তোৰ কিয় হয় নটা চিন্তা আহিছে কেন, যা কিবা এটা খাওয়া কৰি থৈ যা, যা হেৰি ভাত আছে নেকি, অঁ সেইটোৱে টমেটো, মই বহুত বস্তু আনি থৈছোঁ চা, টমেটো আদা বহুত আনি থৈছোঁ, বাদাম দাদাম চব দিবি দেই, ৰ'বা বন্ধুসকল মই মোৰ মুখত দেখাই নাই নহয়, মই ফ্ৰণ্ট ছাইডৰ পৰা কৰি আছোঁ, মোৰ ভালো নালাগে, এই আমাৰ আইলৈ বাপ, এই মাজতে মোৰ কুকজনে আহি এইবিলাক বজাৰ কৰি পঠাইছিলোঁ জানাই নে বন্ধুসকল, সেইকাৰণেতো বেগটো উলিয়ালো, বেগটোৰ ভিতৰত পইচা আছিলে, মই বোলো তাক পইচা অকণমান দি পঠিয়ালোঁ, মই বোলো যা হেৰি অকণমান অকণমান বস্তু লৈ আনিবি, 500 এটা দি পঠাইছোঁ, মই যে গোটেইখিনি শেষ নকৰিবি, যোৱাকালি ৰাতিপুৱাও দিছিলোঁ প্ৰায় 100 ঘূৰি আহিছে নেকি, তো মই সেইকাৰণে ক'লোঁ তই পইচাটো গোটেই শেষ নকৰিবি, অলপ অলপ চব আনিবি, কালি খালি এবেলাৰ কাৰণে বনাম, তই যি নহওক মাছ নাপালে বোলে ডাঙৰ মাছ, এই তাই মিছা কথা কৈছে, 100 আৰু মাছ নাপাবনে, কাঠ পিচ পায়তো 100, যি নহওক মানে মোৰ বোৱাৰীয়ে মাছ খাই ভাল পায়, ময়ো ভাল পাওঁ, মোৰ আৰু বোৱাৰী খুব প্ৰিয় মাছটো, মাংস আনিছোঁ অকণমান, ল'ৰা দুটাই খাব, বোৱাৰীয়ে আজিকালি এটুকুৰা দুটুকুৰা খায়, ময়ো এটুকুৰা খাওঁ, আমাৰ হৈ যাব বাৰু একবেলাৰ কাৰণে, আৰু যদি ব্ৰেকফাষ্টত ৰুটি ৰুটিৰ লগত খাই দিয়ে তেনেহ'লেতো আৰু মাংস নহ'বগৈ, পিছত আৰু কিবা এটা আনিম বাৰু দুপৰীয়া, তাইতো দুপৰীয়া খানাও বনাইতো, তেতিয়া ব্ৰেকফাষ্ট বনাব আহিছে, একেলগে দুপৰীয়া খানাটো বনাই থৈ যায়, আজি তাৰ অলপ অসুবিধা আছে বুলি ক'লে পিছত আহি বনাম, তো হ'ব আমি এনেও দুপৰীয়া খানা দেৰিকৈ খাম, ব্ৰেকফাষ্টটো খাই লওঁ আগতে, তো এইটো কথা কৈ আছিলোঁ ন, অঁ আকৌ ড্ৰাই ফিছো আনিছে দেখিছে আপোনালোকে, সেইটোও বনাম বুলি কৈছে বাৰু, কিহেৰে বনাব বাৰু, মই কালি বহুত চব্জি কিনি থৈছোঁ, এইটো সেই যে মকুৱা বুলি যে কয় সেইটোৰে সেইটো সেই ঠাৰিবিলাকৰ বোধে শুকাই পেলাই বনায় এইটো, হা মই এদিন দেখিছিলোঁ ব্লগত কেনেকৈ বনাই দেখাইছিলে, কিন্তু এনেকুৱা বেগ এটা মই প্ৰায় 6-7 আগতেও কিনিছিলোঁ, মোৰ মিষ্টাৰ কিনি দিছিলে, মিষ্টাৰে কিনি দিছিলে হাজবেণ্ডে, মানে এক্সপ'বিলাক হয় নহয় ইয়াতে, তাৰ পৰাই কিনিছিলোঁ, আৰু এইটোও মই এক্সপ'ৰ পৰাই কিনা, এইটো কিনা এবছৰমান হৈছে, এবছৰ বা 1.5, কিন্তু সেই যে তেতিয়া যে কিনিছিলোঁ 6-7 আগতে, সেইটোত আকৌ এই যে এইখন নাছিলে, এইখন এইখন এই যে এইখন থাকিলে বহুত সুবিধা হয়,
মানে বুঝি পাইছে বন্ধু অকল এনেকৈ চেইন মৰা থাকিলে কিমান সুবিধা, বস্তুটো ওলাই নপৰে বা বস্তুটো নিরাপদে থাকে, হয়নে ন? সেইকাৰণে আকৌ মই নেক্সট এনেকুৱা বেগ দেখা পাই মানে এইটো দেখা পাই মানে মই এইটো কিনিলোঁ আকৌ। তো আগৰ এটা আছে, তো এইটো মানে নতুন কাৰণে অলপ চিকচিকাই আছে, বাৰ্ণিছ টাৰ্ণিছ দিয়া আছে, তো মই ভাবিছোঁ সেইটো বেগতো কেতিয়াবা এইটো লগাই ল'ব পাৰোঁ এনেকুৱা এখন, বা নলগালেও সেইটো সেনেকৈ চলিব খোলা মেলাকৈ, কেতিয়াবা সেইটো সেনেকৈও নিব পাৰিম। খালি মোবাইল নিবলৈ ভয় লাগে ন বন্ধুসকল, এই এই বস্তুটো নাথাকিলে মোবাইল ভৰাই নিবলৈ ভয় লাগে, পটকৈ হাতত ভাত ভৰাই লৈ যাব নহয়, ইমানটো আৰু খেয়াল নাথাকে ন। তো সেইকাৰণে মই এইটো কিনাৰ কিনাৰ কাৰণে হ'ল এইটো, এইখন থকাৰ কাৰণে। কিমানত বা কিনিছিলোঁ মই ব্লকত কৈছিলোঁ কিন্তু মই পাহৰিছোঁ, 250 টকামান লৈছে নেকি, 250 মানে ল'লে বোধহয় 250 বা 350 এনেকুৱা কিবা এটা হ'ব, পাহৰিছোঁ আৰু দেই, 1.5 বছৰটো হৈ গ'ল। যি কি ধৰক আপোনাক নতুন বস্তু এটা দেখালোঁ মোৰ ফালৰ পৰা, আপোনালোকে দেখিছে যদিও মই আকৌ দেখালোঁ আৰু। ভিতৰৰ এখন চাব নেকি, ৰ'বক, ভিতৰত সৰু এটা এটাকৈ বেগ লাগি আছে ইফালে কিনাৰত, এই যে দেখিছে এইটো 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 চেইন দিয়া আছে, সৰু লাগি আছে, সুবিধাই বহুত সুবিধা। আপোনালোকেও কিনিব, এক্সপ'বিলাকত পোৱা যায়, আৰু হয়তো জাগৰণ এইবিলাক যে আছে গুৱাহাটীৰ এইবিলাকতো পাব, পাব অসমৰ চব ঠাইতেই পাব। ঠিক আছে, মই এতিয়া চাহ খাম, আপোনালোকে শুনিলেই মই চাহ বনাব দিছোঁ। হাই এভরিওয়ান, গুড মর্নিং বন্ধু অকল, কি করে আছে? মহলে একো করা নাই, রাতের পর অলপ চলপ কিয়া করছো, এইটো বার কয় আছো, কি আইছে মাছ? মোর রাতে কেন যাইছে, কি মাছ আইছে? রৌ সাপিলা, রৌ কি ডাঙর ডাঙর রৌ না সরু রৌ? চাও চাও কি ডাঙর মাছ, সরু ইমান ডাঙর নল আজ, পয়সা কম আছে ন সেকারণে। হ্যাঁ আৰু মাছটো চা, অঁ বন্ধুসকল অকণমান মাছ ল'লোঁ দেই, 1/2 কেজি মাছ ল'লোঁ, কৰটি মাছ ল'লে 100 টকা ল'লে 1/2 কেজি। এই কিবা আপোনালোকে কি মাছটো, মই আমি কৰটি মাছ বুলিয়ে জানো আৰু ল'লোঁ আৰু, বাকী বাচিলোঁ দেই, মই হ'লে বৰ ভাল পাওঁ নহয় মাছ। তুমি হাততো পাতি দিয়াচোন, দিয়া নে নিদিয়াচোন, বাবরে